হিন্দু বাংলাদেশীক নাগরিকত্বৰ মৰ্যাদা দিৱস উলিওৱাক কেন্দ্ৰ কৰি সমগ্ৰ ৰাজ্যজুৰি প্ৰতিবাদ অব্যাহত আছে। ইয়াৰ লগে লগে অসমীয়াৰ অস্তিত্বৰ প্ৰশ্ন সন্মুখলৈ আহিছে। সোমবাৰে যুটীয়া সংসদীয় কমিটিৰ ওচৰত যিসকল লোক তথা সংগঠনে স্মাৰক পত্ৰ প্ৰদান কৰিছিল তাৰ মাজত আলোচনা পন্থী আলফাৰ সাধাৰণ সম্পাদক অনুপ চেতিয়াও আছিল। খিলঞ্জীয়ৰ হৈ অনুপ চেতিয়াই দাখিল কৰিছিল স্মাৰক পত্ৰ। গতিকে ভাৰত চৰকাৰক আমি এটাই ব্যৱস্থাই জনাওঁ, আমি অস্ত্ৰ হাতত তুলি লোৱাৰ কথাটো পুনৰ বিবেচনা কৰা নাই বা চিন্তা কৰা নাই, কিন্তু অসমৰ প্ৰতিবাদী যুৱকসকল পুনৰ হাবিলৈ গুচি যাব। 1980 চনৰ 1990 চনৰ যি পৰিস্থিতি সৃষ্টি হৈছিল সেই পৰিৱেশ এটা অসমত পুনৰ সৃষ্টি হ'ব, ভাৰত চৰকাৰৰ ভুৱবুদ্ধি উদয় হওক, তাকে আমি কামনা কৰিছোঁ। অসম ত্ৰিপুৰাৰ দৰে হ'ব নেকি? অসমত খিলঞ্জীয়ে অস্তিত্ব হেৰুৱা মানে হঠাৎ উত্থাপন হ'ল এই প্ৰশ্ন। পুরী হিন্দু বেঙ্গালী সে খো রা হ্যাঁ আবি পুরী তরফ সে ইন্ডিজিনাস পিপল এক্সটেনশন মে রহ রা হ্যাঁ তো সমগ্র ঘটনা সংক্রান্ত ব্যাখ্যা আগবাইছে কৃষক মুক্তি সংগ্রাম সমিতির উপদেষ্টা অখিল গগৈ। অখিল গগৈ অসমীয়ার অস্তিত্ব বিপন্ন হব বলে সন্দেহ প্রকাশ করেছে। আজির দিনটো 20 লাখ বাংলাদেশী অসমে বহন করবেন নাই, হিন্দুয়ে হোক বা মুসলমানে হোক, বাংলাদেশী বহন করবেন নাই, এই সিদ্ধান্ত হব এক নম্বর। 2 নম্বর, আজি যদি এই বিলখন পাছ হয়ে যাওয়ার সিদ্ধান্ত হয় তেতিয়াহলে কিন্তু আপোনালোকে জানিব যে বাংলাদেশৰ পৰা নতুনকৈ আৰু 1,70,00,000 বাংলাদেশী আহিব পাৰিব। অসমৰ এটা এটা বিধানসভা সমষ্টিত 1,50,000 মানকৈ বাংলাদেশী পৰিব, আৰু যদি 1,50,000 বাংলাদেশী পৰে তেতিয়াহলে অসমৰ এটাও বিধানসভা সমষ্টিত আমি অসমীয়াই, আমি থলুৱা অসমীয়াই কেতিয়াও আৰু MLA জোকাব নোৱাৰিম। ত্ৰিপুৰাত খিলঞ্জীয়ৰ সংখ্যা আছিল 92%। হিন্দু বাংলাদেশী প্ৰৱেশৰ পিছত এই পৰিমাণ 19%লৈ হ্ৰাস। We have minority, we have minorities, microscopy only, we are now 19%, 1990%. Whenever we join in the, into Indian Union, there's time we are 93%. But today, 20% below, we are 19%. প্ৰশ্ন হয়, অসম এটা সময়ত ত্ৰিপুৰাৰ দৰে হৈ পৰিব নেকি? অসমৰ প্ৰতিটো সমষ্টিত অসমীয়াই নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰি বিজয়ী হোৱাটো কঠিন হৈ পৰিব নেকি? ইয়াৰ বিপৰীতে প্ৰতিটো সমষ্টিৰ পৰা হিন্দু বাংলাদেশী বিজয়ী হ'ব নেকি? আৰু এটা সময়ত ত্ৰিপুৰাৰ দৰে অসমতো মুখ্যমন্ত্ৰীজন হিন্দু বাংলাদেশী হ'ব নেকি? ব্যুৰো ৰিপৰ্ট, DY365।